গাইজ কি খবৰ সকলোৰে মোৰ ভাল আশা কৰোঁ আপোনালোকৰ ভালেই আৰু আজি এটা আনবক্সিং ভিডিঅ' আপোনালোকৰ মাজলৈ লৈ আহিছোঁ আশা কৰোঁ ভিডিঅ'টো চাই সকলোৱে ভাল পাব আৰু লগতে যিসকল নতুন তেওঁলোকে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব এটা এলাৰ্ম ক্লক নাইবা টেবুল ক্লক বুলিও ক'ব পাৰি অৰ্ডাৰ কৰিছিলোঁ ফ্লিপকাৰ্টত তো আজি প্ৰায় 10 দিন মানেই হ'ল আৰু আজি যিহেতু এইটো আহিলে তো ভাবিছোঁ আপোনালোকৰ সন্মুখতে এইটো আনবক্সিং কৰোঁ তো ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকিব আৰু কেনেকুৱা লাগিলে জনাবলৈ নাপাহৰিব ময়ো চাওঁ কেনেকুৱা আহিছে তো ভিডিঅ'টো চাই থাকক ঠিক আছে তো এইটোৱে মোৰ পাৰ্চেলটো এতিয়া মই এইটো আনবক্সিং কৰিম আৰু আপোনালোকেও যদি ল'ব বিচাৰে ভিডিঅ'টো শেষলৈকে চাব আৰু যদি ভাল পায় তেন্তে অৰ্ডাৰ কৰিব পাৰে তো এইটো মই প্ৰথমৰ পৰাই কাটি লৈছোঁ যাতে ভিডিঅ'টোত বনোৱাত সুবিধা হয় সেইবাবে এইটো কাটি লৈছোঁ আৰু এতিয়া এইটো খোলোৱা হওক So guys, ইয়াতে ইয়াৰ ইনষ্ট্ৰাকশ্যনখিনি দিয়া আছে আৰু ইয়াতে দিয়া আছে ৰিমুভিং দ্য বেটাৰী কভাৰ ইনচাৰ্টিং দ্য বেটাৰী ছেটিং দ্য টাইম ছেটিং দ্য এলাৰ্ম টাইম তো ইয়াতে গোটেইখিনি দিয়া আছে আৰু এইটো মেড ইন চাইনা হয় আৰু এইকেইটা হৈছে ইয়াৰ প্ৰডাক্ট যিকেইটা আপোনালোকে অনলাইনত এভেইলেবল পাব আৰু আপোনালোকে নিজৰ ইচ্ছামতে এইকেইটা বাই কৰিব পাৰিব চ' আহক এতিয়া এইটো খুলি চাওঁ কেনেকুৱানো আহিছে আপোনালোকে নিশ্চয় ধৰিব পাৰিছে এইটো এটা ইউনিকৰ্ণ ডিজাইনত বনোৱা হৈছে আৰু ইয়াৰ ছাইডতে এটা কাপ টাইপৰ দিছে তো ইয়াতে আমি আমাৰ পেন বা পেঞ্চিল এইবিলাক আমি ষ্ট'ৰ কৰিব পাৰোঁ আৰু ইয়াতে লগতে দুটা বাটন দিছে এটা এলাৰ্ম ছেট কৰিব পাৰিব আৰু আনটো আপোনালোকে টাইম ছেট কৰিব পাৰিব আৰু ইয়াতে আপোনাৰ বেটেৰী ইনচাৰ্ট হয় ইয়াতে আপুনি বেটেৰী লগাই যিহেতু বেটেৰীটো লাগিবই ঘড়ী চলাবৰ কাৰণে তো এইটো ইয়াতে এটা অন অফ বাটন আছে যিটো আপোনালোকে কি কয় এই এলাৰ্ম যিটো ছেট কৰিব সেইটো এলাৰ্মটো ছেট কৰাৰ পাছত এইটো অন কৰি ৰাখিব লাগিব আৰু টাইমমতে এইটো বাজি উঠিব আৰু ইয়াতে এটা সৰু স্পীকাৰ আছে যিটো এলাৰ্ম বাজিবৰ কাৰণে আপোনালোকক দেখুৱাইছোঁ মোৰ ভাল লাগিলে এই ডিজাইনটোৰ কাৰণে চ' মই এইটো আনিলোঁ আৰু আপোনালোকেও যদি বাই কৰিব বিচাৰে তেন্তে কৰিব পাৰে মই ডেছক্ৰিপশ্যনত লিংকটো দি দিম এই বেটেৰীটো এতিয়া মই ইয়াতে লগাবলৈ আনিছিলোঁ তো এইটো লগাই আপোনালোকক এবাৰ এইটো দেখুৱাই দিম আপোনালোকে ভিডিঅ'টো চাই যাব শেষলৈকে এইটো এলাৰ্মটো কেনেকৈ ছেট কৰিব পাৰি বা ইয়াৰ স্পীকাৰটো কেনেকুৱা ধৰণৰ সকলোবোৰ মই আপোনালোকক ভিডিঅ'টোৰ জৰিয়তে দেখুৱাইছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই যাব তো বেটেৰীটো মোৰ লগোৱা হৈ গ'ল আৰু এতিয়া এইটো অন অফ চুইচটো আপোনালোকক যিটো কৈছিলোঁ মই আৰু এইকেইটা বাটন এইটো টাইমটো যিটো মিলাব পাৰি ছেটিংটো মিলাব পাৰি সেইটোৰে মই এতিয়া ইয়াৰ টাইমটো মিলাই লৈছোঁ আৰু ইয়াৰ লগতে আপোনালোকক দেখুৱাইছোঁ ঘড়ীটো খুবেই ধুনীয়া লাগিছে মোৰ কিন্তু আপোনালোকৰ কেনেকুৱা লাগিছে নাজানো কমেণ্ট ছেকশ্যনত জনাবলৈ নাপাহৰিব এতিয়া মই এইটো এলাৰ্মটো কেনেকৈ দিয়ে সেইটো আপোনালোকক দেখুৱাম তো ভিডিঅ'টো স্কিপ নকৰিব
চ' গাইজ এতিয়া এলাৰ্মটো আপোনালোকে কেনেধৰণে ছেট কৰিব, এলাৰ্মৰ যিটো বাটন আছিলে পিছফালে সেইটো আপোনালোকে টাইমত আপোনালোকে মিলাই ল'ব, আপোনালোকক যিমানটো টাইমত এলাৰ্মটোৰ দৰকাৰ। মই 9:03-4 মানত কৰি লৈছোঁ আৰু ঠিক ইয়াৰ পাছতে আপোনালোকে টাইমটো অন কৰি দিব। এই ধৰণে বাজি উঠিব। আপোনালোকে নিজৰ টাইমটো মিলাই পিনে ছুইচটো অন কৰি ৰাখিব আৰু নিৰ্দিষ্ট সময় অনুসৰি এইটো ধুনীয়াকৈ এলাৰ্মটোৱে বাজি উঠিব। এইটো এটা মিনি স্পীকাৰ আছে ইয়াতে আৰু সেইটোৱেদি এইটো চাউণ্ড আহি আছে। তো কেনেকুৱা লাগিলে প্ৰডাক্টটোৰ বিষয়ে আপোনালোকক জনালোঁ যিমানখিনি মই পাৰোঁ। আপোনালোকে ভিডিঅ'টো চাই ভাল পালে বুলি আশা কৰিলোঁ আৰু লগতে যিসকলে ল'ব বিচাৰে তেওঁলোকে ল'ব পাৰে। যিসকল নতুন তেওঁলোকেও প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ যাব, যাতে সকলোবোৰ ভিডিঅ' ন'টিফিকেশ্যন আপোনালোকেও পাই থাকে, ঠিক আছে। তো এইটো প্ৰডাক্টৰ ৰিভিউ আপোনালোকৰ মাজলৈ শ্বেয়াৰ কৰোঁ। আশা কৰোঁ ভিডিঅ'টো আপোনালোকে চাই ভাল পালে। থেংক ইউ।